বিলাসীপাড়াত বালি মাফিয়ার দপদপনি। অবৈধ বালি খননেৰে ৰমৰমীয়া ব্যৱসায়। বালি মাফিয়াৰ ভাবুকিত ঘটনাস্থলী এৰি পলায়ন বন কৰ্মী। টিভি স্ক্ৰীণত প্ৰত্যক্ষ কৰক এই ব্যক্তিজনক, বালি মাফিয়া উত্তম চৌধুৰী। এয়া দীৰ্ঘদিন ধৰি বিলাসীপাড়াৰ গৌৰাং নৈত চলাই আহিছে অবৈধ বালি খনন কাৰ্য। কিন্তু এই ঘটনাৰ সন্দৰ্ভত শালকুচা বন বিভাগৰ লোক ঘটনাস্থলীত উপস্থিত হোৱাত খঙত অগ্নিশৰ্মা হৈ উঠে মাফিয়া উত্তম চৌধুৰী। বিলাসীপাড়া আন্দুৰঝাৰাৰ গৌৰাং নৈৰ এই দৃশ্যলৈ মন কৰক। গৌৰাং নৈ বুকুত বহুৱা হৈছে এটা বিশেষ যন্ত্ৰ। যন্ত্ৰটোৰ সহায়ত দীঘলীয়া নলীৰে নৈখনৰ বুকুৰ পৰা অবৈধভাৱে খনন কৰি থকা হৈছে বালি। কিন্তু এই অবৈধ কাৰ্যৰ বিৰুদ্ধে শালকুচা বন বিভাগক ৰাইজে অৱগত কৰাৰ পিছতেই বন বিভাগৰ লোক ঘটনাস্থলীত উপস্থিত হয়। কিন্তু ঘটনাস্থলীত উপস্থিত হোৱা বন বিষয়া কৰ্মীৰ দলটোক দেখি খঙত অগ্নিশৰ্মা হৈ পৰে মাফিয়া উত্তম চৌধুৰী। কিন্তু বালি মাফিয়াৰ এক প্ৰকাৰ ভাবুকিত ঘটনাস্থলী এৰি পলাই যাবলৈ বাধ্য হয় বন কৰ্মীৰ দল। পিছে বালি মাফিয়াজনৰ বিৰুদ্ধে শালকুচা বন বিভাগে আইনী ব্যৱস্থা গ্ৰহণ নকৰাৰ পৰিৱৰ্তে ৰহস্যজনকভাৱে নিৰৱতা অৱলম্বন কৰা দেখা পোৱা গৈছে। সেয়েহে এই অবৈধ বালি খননৰ বিষয়টিৰ সন্দৰ্ভত তদন্তৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাইছে স্থানীয় কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে। মাটিবিলাক উঠাই আছে নদীৰ পৰা, মেচিনেৰী মাটি তোলা মেচিনেৰে, সেই মেচিন দি মাটি তুলি আছে। আৰু এই মাটি তোলা উঠি উঠাৰ ফলত সেই আন্দাজৰ গাঁৱৰ যিবিলাক মানুহ আছে সেই গাঁও লাহে লাহে ভাঙি যাব। গাঁও ভাঙি গ'লে সেই মানুহ খৰাং গৰাখনীয়া এটা সৃষ্টি হ'ব, গতিকে মানুহবিলাকৰ অৱস্থা কেনেকুৱা হ'ব। গতিকে আমি প্ৰশাসনক বা জিলা উপায়ুক্তৰ দৃষ্টি আকৰ্ষণ কৰিছোঁ যে অতি সোনকালে সেই উত্তম চৌধাৰীৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু সেই অবৈধ মহলটো বন্ধ কৰিব লাগে। বিলাসীপাড়াৰ পৰা আমিনুৰ ইছলাম, আছাম টকছ।